এখিনি মোৰ আজি শ্বপিং সব বলক আপোনালোক এটা এটা কৰি দেখাও Welcome or welcome back to my channel. Jodi aaj apni pratham bar kare mur video sai se den. Welcome to my channel. Aru jodi apnalo mur regular viewer hoy ba agote mur video sai se den. Welcome back to my channel. So aji eta short vlog apnalokor karone agborhao aru aji mainly hoise jehetu gom paise summer days ahiye gol aru summer days ot পিন্ধিবৰ কাৰণে বহুত বেছি কাপোৰ লাগে বহুত ৰিজনত ফাৰ্ষ্ট অফ অল টু কমফৰ্ট লেভেলটোৰ কাৰণে ছেকেণ্ডলি যিটো আমাৰ শ্বেটিং হয় ন তাৰ কাৰণে আমি একেটা কাপোৰ বেছি দিন পিন্ধি থাকিব নোৱাৰোঁ আৰু থাৰ্ডটো হৈছে ট্ৰেণ্ড ট্ৰেণ্ডটোতো আমি ফ'ল' কৰিবই লাগিব আৰু এটা কথা আমি সকলোৱে জানো যে যিসকল মানে আছে আমাৰ গুৱাহাটীৰ মানুহ বা গুৱাহাটীৰ ওচৰ পাজৰৰ মানুহ তেওঁলোকসকলৰ কাৰণে আটাইতকৈ মষ্ট এফৰ্ডেবল আৰু মানে ট্ৰেণ্ড চেণ্ড সকলো আৰু যিখিনি গোটেইখিনি বিচৰা বস্তু বা ফেঞ্চি ষ্টাইলৰ ড্ৰেছ এণ্ড অল এভৰিথিং আমি ক'ত পাওঁ ফেঞ্চি বজাৰ চ' মই আজি ভাবিলোঁ আপোনালোকৰ কাৰণে এটা কাম কৰোঁ ফেঞ্চি বজাৰ এক্সপ্ল'ৰ কৰোঁ এই গেলা গৰমত প্ৰথমতে ৰ'দটো চাওক সাংঘাতিক ভয়ংকৰ ৰ'দ মানে কি ক'ম আপোনালোকক চ' এই ৰ'দত মই এতিয়া যাব লৈছোঁ ফেঞ্চি বজাৰ বিকজ মই ৰাতিও যাব পাৰিলোঁ হয় কিন্তু ৰাতি গ'লে আপোনালোকক ধৰক মই যদি একজেক্ট দোকানকেইখন দেখাওঁ বা গলি দেখাওঁ বা কালেকশ্যনবিলাক বেছিকৈ নাপাব সেইকাৰণে মই দুপৰীয়া যাবলৈ ওলাইছোঁ ফেঞ্চি বজাৰ যাওঁ আৰু আমাৰ গুৱাহাটীৰ বাসিন্দাৰ কাৰণে চবতকৈ ভাল প্লেচেই হৈছে শ্বপিং প্লেচ ফেঞ্চি বজাৰ চ' মই এতিয়া যাব ওলাইছোঁ ফেঞ্চি বজাৰলৈ কাৰণ মইতো ঘৰত যাম মানে আগতীয়াকৈ কৈছোঁ ঘৰ যাম মই তো ঘৰ গ'লে মই আৰু ওৱান মান্থমান গুৱাহাটীত নাথাকোঁ চ' তেতিয়াতো আৰু মই কালেকশ্যন দেখাব নোৱাৰিম সেইকাৰণে মই ভাবিছোঁ আজি কালেকশ্যন দেখাওঁগৈ আপোনালোকক ফেঞ্চি বজাৰ কালেকশ্যন যে কি কি চামাৰ কালেকশ্যন কি কি আহিছে আৰু প্ৰাইচ কিমান কিমান এফৰ্ডেবল আৰু কিমান প্ৰাইচত চেল কৰিছে মই এভৰিথিং দেখাম আপোনালোকক চ' মোৰ লগত ভিডিঅ'টো আপোনালোকে চাই থাকক লাষ্টলৈকে এণ্ড এতিয়া দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ লেটছ গেট ষ্টাৰ্টেড আৰু আমাৰ ইয়াত ছেম মোৰ লগত যাব ছেম আৰু তাইও সেয়া ৰেডি হৈছে আৰু এতিয়া তেনেহ'লে দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু গৰমত যে কি কি হৈছে চ' লেটছ গেট ষ্টাৰ্টেড আমি এতিয়া যাওঁ ফেঞ্চি বজাৰ কালেকশ্যন দেখাওঁ চামাৰ কালেকশ্যন কি কি আছে আৰু অলপমান আমাৰো শ্বপিং কৰিব লগা আছে গৰমৰ দিনত চ' শ্বপিং কৰোঁ এণ্ড আপোনালোকক দেখাই থাকিম ভিডিঅ'টো চাই থাকক আৰু বহুত বেছি দীঘল ভিডিঅ' নহয় ধুনীয়াকৈ চাহ তাহ কফি চফি লৈ বহি যাওক আৰু ভিডিঅ'টো এনজয় কৰক এণ্ড মোৰ আজিৰ আউটফিট এটা স্কাৰ্ট এণ্ড ৰেড টপ আৰু হোৱাইট শ্বু এয়া কাৰণ ইমান গৰমত বেলেগ পিন্ধিব নোৱাৰি গাইজ ভয়ংকৰ গৰম চ' লেটছ গ'কে গাইজ এতিয়া আহিছোঁ মাই গড বহুত বেছি ৰ'দ হয়ৰে মৰিলোঁ আৰু সেইকাৰণে চাব আপোনালোকে ভিডিঅ'টো লাইক কৰিব ইমান গৰমত ভ্লগ বনাই আছোঁ আৰু বাপৰে বহুত ভয়ংকৰ ৰ'দ মানে ভয়ংকৰ ৰ'দ এতিয়া ৰিক্সা বিচাৰিব লাগিব কাৰণ খোজ চোজ কাঢ়ি যোৱাটো ইম্পচিবল বাপৰে বহুত বেছি ৰ'দ ৰে আৰু এতিয়া এখন ৰিক্সাৰ সন্ধানত যাওঁ আৰু আজিকালি এটা বস্তু ভাল হ'ল ফেঞ্চি বজাৰত ফোনপে' চিষ্টেমটো কৰিলে সেইকাৰণে বহুত ভাল হ'ল মাজতে আগতে কেছে অনলি চলে বেলেগ নচলে তো এতিয়াতো ফোনপে' কৰিলে সেইকাৰণে কেছ নহ'লেও কথা নাই চ' বলক ফাইনেলি গাইজ ফেঞ্চি পালোহি চাব পাৰে বাপৰে কেনেকুৱা ধৰণৰ মানে ভিৰ ন জাম পূৰা আৰু আহি আমাৰ ভোক লাগিলেই ন চেমৰটো অৱস্থাই নাই মোৰ বহুত কিবা খাব কিবা খাবি নেকি খাওঁতেতো এইবিলাক ভাল লাগিছে ন ঘৰত পিন্ধা হাফ পেণ্টবিলাক নাই নেকি মানুহ ইমান কমফৰ্ট অঁ এইবিলাক ঘৰটো কিমান এইবিলাক আপোনাক ফোনপে' হ'ব নেকি ফোনপে' হ'ব এইটো ইমান ধুনীয়া হয় মানে হেৰি হয় আৰু পেণ্ট লাগিছিলে ইয়াৰ লগত মিলাকে চেম ষ্ট্ৰবেৰী চাবি নেকি ইয়াৰ লগত পেণ্টটো নহয় ব্লেক কালাৰ হ'ব নি পেণ্ট ইয়াতে চব টপ আৰু কটনৰ পেণ্ট 100 ৰুপিজত দি আছে লোকেশ্যনটো হৈছে লক্ষ্মী কেবিনৰ ফ্ৰণ্টত আৰু মই এই দুটা ল'লোঁ তো গাইজ এতিয়া 100 ৰুপিজত পূৰা ঘৰত পিন্ধা কাপোৰ দি আছিলে চ' ভাল লাগিলে বহুত কমফৰ্ট হয় চ' এয়া লৈ ল'লোঁ আৰু এতিয়া আগত কি আছে চাওঁ ধুনীয়াকৈ চেমে একচুৱেলি কালি ফেঞ্চি আহি তাই অলৰেডি কিনি নিছে কিবা কিবি তুমি তলত স্কাৰ্ট পিন্ধা তলত ল'ৰা ল'ব পাৰে এইবিলাক আৰু এইবিলাক এনেকৈ খুব ধুনীয়া টাৱেল
কিবা কিবা বোলা ওলাইছে আৰু ইয়াতো কুৰ্তি আছে বহুত নানা টাইপৰ কুৰ্তি আছে কুৰ্তি পেন হোৱাইট কুৰ্তি চাবা নেকি চেম এনেই গাত লগাই চাচোন ভিডিঅ'ৰ মূৰত ভাল লাগিব হোৱাইট কুৰ্তি তুমি ল'ব পাৰা চোৱাচোন অলপমান তো নাই হোৱাইটত কুৰ্তি বিভিন্ন ধৰণৰ কুৰ্তি কিমান প্ৰাইচ দাদা কুৰ্তিবিলাকৰ 200 এই ইয়াতে দুপাট্টা চুপাট্টা বহুত কিবা কিবি হ'ব কুৰ্তিবিলাক 200 rupees হয় চাওঁ ভাল লাগিছে ধুনীয়া লাগিছে 200 ভালেই বস্তু ভাল কুৰ্তি ওলাইছে তাৰপিছতে এইবিলাক মেক্সি চেক্সি ওলাইছে ন ইয়াতো কুৰ্তি বহুত আছে ওলাইছে কিমান দাদা 200 rupees কুৰ্তি ভাল লাগিব থেংক ইউ তাকে আৰু এইবিলাক কি লং স্কাৰ্ট নেকি যে নহয় স্কাৰ্ট হয় কটনৰ হয় সববিলাক ভালে বাৰু স্কাৰ্ট চাৰ্টবিলাক অঁ কমফৰ্ট হয় অলপমান পিন্ধান ন এইবিলাক ডাঙৰ চাইজৰ ন এবাৰ দেখাই দিয়কচোন কিমান হয় কিমানটো হেৰি ডাঙৰ আহি যাব হয় বাৰু ব্লেকত নাই গাইজ চেলি হেচি বেগত ভৰাই দিছোঁ 500 ফাইন আছে ন কেৰি বেগ ল'লে 500 ফোনটো ল বৰ্তমান সময়তো জানেই ট্ৰেণ্ডিঙত আছে অভাৰ চাইজ টি শ্বাৰ্টবিলাক বহুতেই বেছি ভাল লাগে আৰু এইবিলাক কটনৰ কিছুমান পেণ্ট আৰু আজিকালি বেল বটম বা ষ্ট্ৰেইট ফিট পেণ্টবিলাক ডেনিম নহ'লেও চলি যায় কিন্তু বহুত ট্ৰেণ্ডিঙত আছে আৰু বহুতেই বেছি ভাল লাগিছে এইবিলাক চাব পাৰে আপোনালোকে ল'ব পাৰে যদি ইচ্ছা কৰে আৰু কালেকশ্যনবিলাক দেখাইছোঁ এইবিলাক হৈছে অভাৰ চাইজ শ্বাৰ্ট টি শ্বাৰ্টবিলাক গৰম দিনত আৰু এইফালে ওলাইছে কিছুমান বহু ষ্টাইলৰ বেগ কিছুমান স্কাৰ্ফ আৰু পেণ্ট মানে কালেকশ্যনবিলাক প্ৰায় দোকানবিলাকক একেই দেখিছেনে শ্বৰ্ট স্কাৰ্ট পেণ্ট টপ মানে চেম ষ্টাইলৰ আৰু এইবিলাক পেণ্টেই আছে চাৰিওফালে সেইকাৰণে মই চবতে সোমোৱা নাই আৰু এইফালে আহিলোঁ জিন্স এইবিলাক বহুত কম দামত দি আছিল কিমান একদম 100 জিন্স আৰু পেণ্টবিলাক 350 আৰু বেছি ডিস্কাউণ্ট দিলে কাষ্টমাৰ গুচি যায় মৰণ মৰলেও মৰণ মৰিলেও মৰণ মাৰিলেও ছোৱালী মানুহ যিহেতু ষ্টেচনাৰী বস্তু দেখিলেতো চকু যাব ইয়াতে ইয়াৰিংছ বেংগলছ এইবিলাক আছিলে তাকে অসমীয়া গহনাবিলাকে চাই আছিলোঁ আৰু তো এইকেইটা জিন্স বহুত ভাল লাগিছে মানে ল'বি নেকি অঁ বোলে এনেই এটা ট্ৰাই কৰিছা কোনটো মানে ভিতৰত চাব নালাগে ওপৰতে চা আৰু কোনটো ভাল লাগিছে অঁ বেল বটম নালাগে আমাক ষ্ট্ৰেইট ফিট লাগে চ অলপ ট্ৰাই কৰোঁ এই কালাৰটো ভাল লাগিছে আজিকালি গ্ৰেটো বহুত ট্ৰেণ্ডত আছে গম পাওঁ ইউ কেন ট্ৰাই দিছ পূৰাটো ভাল লাগিব আৰু হাইটো আছে না ভাল লাগিব এইবিলাক টপ লাগে মানে কেনেকুৱা টপ লাগে অলপ শ্বাৰ্ট টাইপৰ যে আজিকালি লুজ পিন্ধিব পাৰে অভাৰ চাইজ তো সেয়া অলপমান বিচাৰোঁ ইয়াতে বিভিন্ন ধৰণৰ কালেকশ্যন আছে একবাৰ চাওঁচোন ল'ব দেখাওঁ অঁ এনেকুৱা লাগে এইটো ভাল লাগিছে ৰেটটো ভাল লাগিছে আৰু এই শ্বাৰ্টবিলাক ইমান ধুনীয়া অভাৰ চাইজ লগত এটা ইনাৰ আছে কম্বো হয় আৰু তাৰপাছত লেভেণ্ডাৰ কালাৰ সেইটো টপো ভাল লাগিছে মই এবাৰ কালেকশ্যনবিলাক দেখাই দিওঁ ৰ'ব নতুন নতুন হেৰিও আছে এনেকৈ স্কাৰ্টো ওলাইছে আৰু সেইবিলাক ইনাৰ ৱেৰ টপবিলাক যিবিলাক টেংক টপ সেইবিলাকো বহুত বেছি ভাল লাগিছে প্ৰাইচবিলাকো এফৰ্ডেবলে হয় মই তথাপিও দেখাই দিছোঁ অলপমান আৰু সেই ইনাৰবিলাকত 380 চাব পাৰোঁ চেম লাগে যদি বেসিক্যালি সেমে আর গোটেবিলাক সেমবিলাকে ওলাই
আৰু পাৰ্টি উই তো এনেকুৱা তাত ট্ৰাই কৰ নহ'ব আৰু এইবিলাক হৈছে গৰম দিনত পিন্ধা কিছুমান নাইট ৱেৰ আৰু বহুত বেছি কমফৰ্টেবল হয় কটনৰ হয় আৰু 100 ৰুপিজতে এইবিলাক দি আছিল যিহেতু মই অলৰেডি কিনি ল'লোঁ সেইকাৰণে মই চোৱা নাই আৰু এফালে জেন্সৰ কাৰণে ওলাইছে আৰু এইখিনি হৈছে অভাৰ চাইজ চাৰ্ট হোৱাইট চাৰ্ট আপোনালোকে যিসকলে বাইক ৰাইড কৰে বা স্কুটি চলায় তেওঁলোকে ছানবাৰ্ণৰ পৰা ৰক্ষা কৰিবলৈ পিন্ধিব পাৰে আৰু এইবিলাকো কিছুমান টপ বহুত কম দামত ₹50 মানতো দি আছে গোটেইখিনি পেণ্ট হওক টপ হওক গৰম দিনত বহুত বেছি কমফৰ্টেবল হয় তো সেয়াই আৰু দিনত মেইনলি এইবিলাক ভাল পিন্ধিবৰ কাৰণে কিমান দাদা 200 কম নহ'ব নেকি শিৱজাৰ যি এটা শ্বক আছে মানে গোৱেংকা ছাইডে তাৰ ফ্ৰণ্টতে এইবিলাক ওলাইছে আৰু অনলি লেডিজ নহয় জেন্টছৰো পেণ্ট এইবিলাক ₹150 দি আছে চ' চাব পাৰে গৰম দিনত বহুতেই ভাল আৰু এতিয়া আহিলোঁ গোৱেংকাত কাৰণ তাতে কটনৰ খুব ধুনীয়া ধুনীয়া শাড়ী দেখিলোঁ তাকে চাবৰ কাৰণে আহিলোঁ আপোনালোকৰ মাহঁতৰ কাৰণে বা যিসকলে শাড়ী বা নৰ্মেল ৱেৰত মেখেলা চাদৰ পিন্ধে তেওঁলোকৰ কাৰণে বিৰাটেই বেছি কমফৰ্টেবল হ'ব গৰমত চ' তাকে চালৰ প্ৰাইচবিলাকো বহুতেই বেছি এফৰ্ডেবল 700, 800, 1000ৰ ভিতৰত খুব ধুনীয়া কৰি পাই যাব এয়া বহুত কিউট নাইট ড্ৰেছ পাইজামা আৰু টপ কম্বো হয় কিমান দাদা দাম 200 আৰু এইফালেও কিছুমান ফ্ল'ৰেল আৰু মাষ্টাৰ্ড কালাৰ ধুনীয়া ধুনীয়া শ্লিভলেছ ফ্ৰক ওলাইছিলে কিমান দাদা প্ৰাইচ বিলাক আমি এটা কুঁহিয়া জুচ খাব আহিছোঁ আৰু ফেঞ্চিটো জোতা চেণ্ডেলৰ দোকানৰ অভাৱ নাই জানো বহুত এফৰ্ডেবল প্ৰাইচত পায় লগতে এম এছ বেগ হাউচটো আছে কিন্তু তাতে ডেইলি গৈ থকা হয় মই দেখাই থাকোঁ সেইকাৰণে আজি অনলি মই কাপোৰত ফ'কাছ কৰিছোঁ এতিয়া চাবলৈ আহিছোঁ মেইল ছেকশ্যনত কিবা টি শ্বাৰ্ট স্পৰ্টিং বা বহুতখিনি নতুন নতুন কালেকশ্যন আহিছে চাব পাৰে পাপাৰ কাৰণেও কিবা কিবি চাবলৈ আহিলোঁ অলপমান আৰু এয়া গোটেইখিনি নতুন নতুন কালেকশ্যন আছে মোৰতো ইমান আইডিয়া নাই ষ্টিল দেখাই দিলোঁ আৰু এফৰ্ডেবল প্ৰাইচতে দি আছে লাইট কালাৰ দিবচোন আৰু আছে যদি ফুচকা খাব আহিছোঁ টেন খাই যাওঁ আৰু বহুত দিন খোৱা নাই ফুচকা দেখিছেনে গাইছে এই কি ৰাধা ৰাস্তাত আমি আহিছোঁ মিৰৰ বজাৰত সবফালে মিৰৰ আৰু আমি খোজকাঢ়ি আহি আহি পালোহি লাখটকীয়াৰ ওচৰত এফালে মিৰৰ দোকান আছে বহুতখিনি একদম কম প্ৰাইচৰ পৰা 500 ৰুপিজৰ ভিতৰত ডাঙৰ ডাঙৰ মিৰৰ পাই যাব বহুতেই ভাল লাগে মই কেইবাখনো মিৰৰ নিছোঁ মোৰ ঘৰত থকা আৰু এতিয়া ভোক লাগিছে এখন হৈছে ফুড মেট আৰু লাখটকীয়াত আছে আপোনালোক আহি যাব একদম ওচৰত আছে বহুতেই বেছি টেষ্টি হয় খাই যাওঁ টেষ্টি ন মই যাওঁ ইমান দূৰৰ পৰা আনিছোঁ ইয়াত খাবলৈ দেখিছা বৰ ঠিক ন চ' গাইজ ফাইনেলি পালোহি বহুত বেছি গৰম মই ৰেষ্ট লোৱা নাই বিকজ মোৰ বহুত বেছি টায়াৰ্ড আৰু টোপনি লাগিছে ত' মই যদি এটা ৰেষ্ট লৈ দিওঁ মোৰ শুই যাম মানে আৰু পাছত উঠি আহি আকৌ এইবিলাক কৰিবলৈ ব'ৰ লাগিব এলাহ লাগিব সেইকাৰণে ভাবিলোঁ আহি 10 মিনিট ৰ'লোঁ পানী চানি খালোঁ আৰু এতিয়া ভাবিলোঁ মই বস্তুখিনি একেলগত আপোনালোকৰ লগত শ্বেয়াৰো কৰি দিওঁ আৰু অলপমান তলতে বহি লওঁ বাপৰে আৰু বঢ়িয়াকৈ শ্বেয়াৰ কৰোঁ গোটেইখিনি বস্তু যে মই কি কি কিনিলোঁ চ' আৰ ইউ গাইজ ৰেডি ব'লক গাইজ আজি মোৰ এয়া শ্বপিং ফেঞ্চি বজাৰৰ চাব পাৰে আৰু মই আপোনালোকক দেখাম এটা এটাকে থাকে ন যে কি শ্বপিং কৰিলে কি চাওঁ কি নাচাওঁ আৰু আপোনালোকৰ সুবিধাৰ কাৰণে মই দেখাই দিম বুলিও ভাবিছোঁ বস্তু কিছুমান আৰু কিছুমান মা পাপাৰ কাৰণে আনিলেও সৰু সুৰা বস্তু সেইবিলাক এতিয়া নেদেখাওঁ ভিডিঅ'ত সেইবিলাক পিছত আপোনালোকক কেতিয়াবা দেখাম চ' ফাৰ্ষ্টে খোলোৱে সৰু পেকেটটোৰ পৰাই আৰু এইটোত আছে প্ৰথমতে এটা হোৱাইট স্কাৰ্ট এইটো গৰমত পিন্ধিবৰ কাৰণে বহুত ভাল মানে বঢ়িয়া হয় ত' মই এই স্কাৰ্টটো ল'লোঁ
দেখব পাৰিছে হোৱাইট স্কার্ট বহুত কিউট হয় একচুয়ালি তো এটো হল মোৰ ফার্স্ট প্ৰডাক্ট আৰু এটোৰ প্ৰাইছ বহুত কম আছিলে 200 rupees আছিলে সো মই যিমানবিলাক বস্তু লৈছোঁ 200 rupees ভিতৰতে লৈছোঁ এইটো 200 rupees লৈছে আৰু কাপোৰটো বহুত চফ্ট একচুয়ালি হ্যাঁ আৰু ভিতৰত এনেকুৱা কটনৰ কাপোৰ দিয়া আছে সো বহুত বেছি চফ্ট হয় আৰু কমফৰ্টেবল হয় তো মোৰ ফার্স্ট প্ৰডাক্ট এটো সেকেণ্ড লৈছোঁ এটা ঘৰত পিন্ধা ধুনীয়া টপ এইটো দেখিছেনে সব এফালে আছে মিকি মাউছ থকা এটা ধুনীয়া টপ আৰু এইটো ডাঙৰ চাইজৰ এটা টপ হয় যিটো গৰমত পিন্ধিবলৈ বহুতেই ভাল আৰু কালাৰটো ইউনিক আৰু কটনৰ হয় বহুত কমফৰ্টেবল মানে সেইকাৰণে মই এইটো টপ ললোঁ আৰু এইটোৰ দাম আছিলে 100 rupees তো 100 rupees ভালেই কাপোৰ পাইছোঁ তো গৰমত পিন্ধিবলৈ বহুতেই বেছি ভাল তো এইটো ছেকেণ্ড প্ৰডাক্ট তাৰপিছত ললোঁ এইটো পলিথিনত এইটো লাষ্ট আৰু এটা পেণ্টটো এইটো এইটো গৰমত পিন্ধিবলৈ বহুত ভাল ব্লেক আৰু হোৱাইট আছে আৰু গেঞ্জি কাপোৰৰ হয় মানে বহুত চফ্ট হয় একদম গাত লাগি থকা টাইপৰ তো এইটো ল'লোঁ এইটো 100 rupees তাৰপাছত এতিয়া মই দেখাওঁ ছেকেণ্ড বেগটো খোলোঁ এইটো তো ইয়াতে আছে টপ যিবিলাক আজিকালি গৰম দিনত মানে পিন্ধিবলৈ ভাল অলপমান জিন্স টিন্সৰ লগত পিন্ধিবলৈ ভাল অলপমান লুজ আৰু কটনৰ ইমান ধুনীয়া ন কটনৰ মানে আৰু এইটো কালাৰ মই ইমান টপ নাই এইটো মই সেইকাৰণে এইটো লৈ ল'লোঁ দেখিব পাৰিছে কিমান মৰম লগা আৰু এইটোৰ অনলি দাম হৈছে 150 rupees আৰু 150 rupees মই বহুত ভাল টপ পাইছোঁ তাৰপিছত ছেকেণ্ডটো মই দেখাম এটা খুব ধুনীয়া টপ এইটো হোৱাইট এইবিলাক ডেনিমৰ লগত পিন্ধিবলৈ বৰ ধুনীয়া আৰু এই দুটা দেখিছেনে এই তিনিটা যে এইকেইটাৰ কাৰণে বেছি কিউট লাগিলে আৰু পুৰা অভাৰ চাইজ হয় আৰু ডেনিম মানে পেণ্টৰ লগত বা ব্লেক জিন্সৰ লগত পিন্ধিবলৈ বহুতেই বেছি ধুনীয়া এইটো অকণমান দামটো বেছি 350 rupees ল'লে আৰু ৱৰ্থ ইট একচুৱেলি কাৰণ কাপোৰটো বহুত বেছি ধুনীয়া চুই চালে গম পাব এতিয়া মই কৈ থাকিলে গম নাপায় কিন্তু বহুত ভাল হয় সেইকাৰণে এইটো টপ ল'লোঁ তাৰপাছত নেক্সট মই লৈছিলোঁ কেইটামান শ্বাৰ্ট আৰু আপোনালোকে হয়তো মই দেখাই থাকোঁতে গম পাইছিলে এই ৰেড শ্বাৰ্টটো মোৰ বহুত বেছি ভাল লাগিছিলে আৰু বহুত বেছি ভাল লাগিছে এইটো চাব পাৰে আৰু এইটোৰ লগত পাইছোঁ মই এটা খুব ধুনীয়া ইনাৰ মানে তলত এইটো ইনাৰ থাকে ক্ৰপ টপ টাইপৰ আৰু ওপৰত এই শ্বাৰ্টটো পিন্ধি লওঁ এইটো বহুত বেছি ভাল আৰু এইটোৰ দাম লৈছে 400 rupees এই শ্বাৰ্টটো আৰু এইটো কম্বটো মিলাই 400 rupees আৰু শ্বাৰ্টটোৰ কোৱালিটি বিৰাটেই বেছি ভাল আৰু মানে কমফৰ্টেবল হয় খুব লাইট ৱেটৰ হয় আৰু কমফৰ্টেবল হয় তো মোৰ বহুত বেছি ভাল লাগিলে আৰু মেইনলি এতিয়া ছানবাৰ্ণ হয় গতিকে গৰম দিনত আমি ইমান শ্লিভলেছ দিনত পিন্ধিবলৈ দিগদাৰ আৰু ৰাতি হ'লে বেলেগ কথা কিন্তু দিনত পিন্ধিব দিগদাৰ সেইকাৰণে এই শ্বাৰ্টবিলাক বহুতেই বেছি ভাল কলেজ ৱেৰৰ কাৰণেও ভাল বা কেজুৱেলি ক'ৰবাত যাবৰ কাৰণেও বহুতেই বেছি ভাল হয় তো এইটো নেক্সট প্ৰডাক্ট তাৰপিছত মই ল'লোঁ আৰু এটা শ্বাৰ্ট আৰু এইটো খুব ধুনীয়া লাগিছে একদম লাইট ৱেট হয় মানে কাপোৰটো বহুত বেছি ধুনীয়া মই আপোনালোকক কৈছোঁ আৰু এইটো অনলি 300 rupees লৈছে আৰু দেখিব পাৰে এইটো এটা অভাৰ চাইজ শ্বাৰ্ট আৰু বহুত বেছি ভাল লাগিছে ফ'ল্ড কৰি পিন্ধিব পাৰে বা যিকোনো ড্ৰেছৰ ওপৰত অভাৰ চাইজ কৰি পিন্ধিব পাৰে আৰু বহুত বেছি ধুনীয়া ডেনিম চেনিমৰ লগতো আজিকালি এটা ট্ৰেণ্ড হৈছে অভাৰ চাইজ কৰি শ্বাৰ্টটো ৱেৰ কৰা যিকোনো টেংক টপ বা ইনাৰৰ ওপৰত চ' এইটো বহুত বেছি ভাল লাগিছে আৰু প্ৰাইচবিলাকো বহুত বেছি এফৰ্ডেবল হয় তাৰপাছত আহোঁ লাষ্ট বেগ এই বেগটো খুলিবৰ কাৰণে আৰু ইয়াত কি কি আছে ব'লক চাওঁ দেন এগেইন এটা টপ এইটো টপ খুব ধুনীয়া এইটো মানে বেলুন শ্লিভৰ হয় হাতকেইটা দেখিছে পুৰা পাফ টপ এইটো এটা আৰু ইমান বেছি দীঘল নহয় আৰু স্কাৰ্ট বা জিন্সৰ লগত পিন্ধিবলৈ বহুত ধুনীয়া আৰু স্কাই ব্লু কালাৰ হয় 200 rupees লৈছে চ' বহুত বেছি ভাল লাগিছে আৰু ৱৰ্থ ইট আৰু কাপোৰবিলাক ইমান ধুনীয়া হয় কমফৰ্টেবল হয় আৰু ছামাৰ ডেজত একচুৱেলি বহুত কাপোৰ লাগে মই আগতে মেনশ্যন কৰিছোঁ আপোনালোকক দেন ল'লোঁ কেইটামান কিউটছা টেংক টপ ফাৰ্ষ্টটো হৈছে এইটো ইয়াতে লিখা আছে ফেভৰেট বুলি আৰু খুব ধুনীয়া একদম গেঞ্জি কাপোৰৰ হয় ক্ৰপ টপ হয় আপোনালোকে স্কাৰ্টৰ লগতো পিন্ধিব পাৰিব কেতিয়াবা শ্লিভলেছকেও পিন্ধিব পাৰিব কিছুমানে ইয়াৰ ওপৰত অভাৰ চাইজ শ্বাৰ্ট ৱেৰ কৰিও পিন্ধিব পাৰিব জিন্সৰ লগতো পিন্ধিব পাৰিব সকলোৰে লগত পিন্ধিব পাৰিব আৰু এইকেইটা 280 rupees লৈছে চ' এইটো অলপমান আৰু ইয়াতকৈ বাৰ্গেনিং কৰিব পাৰে আপোনালোকে কিন্তু তেওঁলোকে নিদিলে আৰু কাপোৰটো ভালেই আছিলে ভালেই হয় আৰু আৰু এটা লৈছোঁ মই ছেম ব্লেক কালাৰৰ এইটো বহুত বেছি ভাল লাগিছে এইকেইটা দেন মই ল'লোঁ এটা ফ্ল'ৰেল ফ্ৰক আৰু আপোনালোকে হয়তো মই ফ্ল'ৰেল ফ্ৰক ৱেয়াৰ কৰা দেখা নাই আৰু এইটো এতিয়া আপোনালোকে ধৰিব নোৱাৰিব যেতিয়া মই পিন্ধিম তেতিয়াহে পাৰিব এইটো ৰেপ ড্ৰেছ হয় একচুৱেলি ৰেপ কৰি পিন্ধিব লাগে আৰু ভাল হয় আৰু গৰমত পিন্ধিবৰ কাৰণে একদম একচুৱেলি গৰমত ফ্ল'ৰেল ড্ৰেছবিলাক পিন্ধিলে ন অলপ ভাল লাগে লাইক ক্লিন লাগে নিজকে আৰু বহুত বেছি ডাৰ্ক কালাৰ বা লাইক বেছি ফেঞ্চি ড্ৰেছবিলাক পিন্ধিলে অলপমান গৰমত চাফকেটেড ফিল হয় বা ভাল ফিল হয় ৰেচেছ হোৱাৰ চান্স থাকে চ' ইমান চিম্পল কাপোৰবিলাক পিন্ধি ভাল লাগে চ' ময়ো ভাবিলোঁ অলপ ট্ৰাই কৰোঁ ফ্ল'ৰেল ড্ৰেছ আৰু এইটোৰ প্ৰাইচ হৈছে অনলি 250 চ' এইটো ৱৰ্থ ইট আৰু এণ্ড লাষ্ট পেণ্টটো হৈছে লাষ্ট মই কি কিনিলোঁ এইটো এটা
স্ট্রেট ফিট পেন আর এই পেনটা বর্তমান ট্রেন্ডত আছে আপনাদের দেখিছে এই পেনটা অল্প ওভার সাইজ হয় আর লাইক একদম স্ট্রেট ফিট হয় বেল বটম নয় স্ট্রেট ফিট হয় তো এই পেনটা বহুত ট্রেন্ডত আছে আর এই পেনটার এনে প্রাইস কইছিলে 1150 বাট আমি আনিছো 850 রুপিজত 750 আপনাদের আনিব পারিব সো কোয়ালিটিও ভালো হয় পেন্টর আর মূর বহুতে বেশি ভাল লাগিছে কারণ গরম দিনত এনেকা লুজ ফিটিং পেনবিলাক পিন্ধি বহুতে বেশি ভাল লাগে কমফর্টেবল লাগে সো মূর আজির শপিং এয়াই আপনাদের শেয়ার করলো আই হোপ আপনাদের ভাল পালে আর প্রাইসবিলাক আপনাদের সুবিধার কারণে কই দিল আর দোকানবিলাকতো দেখাই দিছো আই হোপ আপনাদের ভাল পালে যদি ভাল পালে ভিডিওটো লাইক করব শেয়ার করব লগে চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো প্রেস করব আর ড্রেসবিলাক যেটা ওয়ার করুম তেতাটো গম পাবই কেনেকুয়া লাগিব আর ফটোসবিলাক সাবলে মোক ইনস্টাগ্রামত ফলো করো মো ইনস্টা আইডি হয়েছে জুপিটারা দত্ত যত মানে সুপার অ্যাক্টিভ থাকো সো আই উইল মিট ইউ গাইজ সুপার সুন ইন মাই নেক্সট ভিডিও টিল দেন টেক কেয়ার অ্যান্ড বাই অ্যান্ড লাভ ইউ অল